নমস্কাৰ পুনৰবাৰ আপোনালোকৰ মাজলৈ আকৌ আহিছোঁ আজি কেইবাদিনো হ'ল মই ভিডিঅ' বনোৱা নাই যিহে গৰম পৰিছে কিনো ভিডিঅ' বনাব একদম কথাই নাহে মুখত ইমান বেছি গৰম পৰিছে নহয় ভাবিব নোৱাৰি আৰু মানে ভগৱানে জানো আৰু কিনো ইমান মানে অসমখন একেবাৰে গ্ৰীষ্ম প্ৰবাহে দহিছে নহয় একদম ৰাইজ থাকিব নোৱাৰা হৈ পৰিছে ঐ কি কৰিম ক'লৈ যাম থাকিবলৈ উপায় নাইকিয়া হৈ গৈছে গম পাইছেনে ৰাইজ এতিয়া ভাবিছোঁ এই গৰমৰ মাজতে আপোনালোকে আকৌ ভাল খবৰটো পাইছেনে নাই বোলো ভাল খবৰটো অকণমান আপোনালোককো জনাওঁ মই যেতিয়া গম পাইছোঁ ভাল খবৰটো পাইছোঁ আপোনালোকেও পাইছে চাগে হ'লেও মানে আপোনালোকক জনাবলৈ আহিছোঁ মোৰ যিসকলে মোৰ ভিডিঅ' চাই যিসকল মোৰ ছাবস্ক্ৰাইবাৰ যিসকলে মোক মৰম দিছে তেওঁলোককো মই মোৰ মুখৰ পৰা জনাবলৈ বিচাৰিছোঁ আৰু মই ভালো লাগিছে জনাবলৈ পাই গতিকে আপোনালোকক বোলো ভাবিছোঁ গৰম যদিও এনে ভাল খবৰবোৰ গৰমৰ মাজতে ল'লে মনটো ভাল লাগিব নহয় জানো কি কয় ৰাইজ গতিকে আপোনালোকে নিশ্চয় মামাই খবৰটো দিছে ঘুনুক ঘানাকে মামাই দিয়া খবৰটো চাগে আপোনালোকে সকলোৱে পাইছে নহয় জানো ভাবিছোঁ মামাই দিয়া খবৰটো আৰু কিনো ক'ম আৰু মামাকো অকণমান সোনকাল কৰিবলৈ বোলো আপোনালোকক আপোনালোকেও চাওক আৰু মামাকো অকণ সোনকাল কৰিবলৈ কওঁ সেইকাৰণে বোলো ভিডিঅ'টো বনাইছোঁ আৰু এই সেইদিনাখন মানে পটককৈ ভিডিঅ' এটা চালোঁ এই মামাৰ ভিডিঅ' মানে মামাই মানে প্ৰেছমিট এটা দিছিলে তাৰপৰা প্ৰেছ মিটটোত মানে মামাই বৰ ধুনীয়া কথা এটা কৈ আছে এতিয়া কথাটো শুনি পেলাই মানে মনটো একে থৌ কিবা থৌৌ হৈ আছে নহয় মানে মামাই ক'লে আশা কৰ্মী আৰু অংগনবাদী কৰ্মী সহায়িকাসকলক মানে অৰুণোদয় দিবলৈ হাক দিছে মানে আমাৰ কথা হেনো মামাই চিন্তা চৰ্চা কৰি আছে গতিকে আমাক অৰুণোদয় দিব নালাগে তেনেকৈ ক'লে মানে মই সেইকাৰণে বোলো মনটো ভাল লাগিছে আৰু নহয় জানো বাৰু কি কয় আপোনালোকে সেইকাৰণে মামাক কওঁ মানে মামা অকণমান ভিডিঅ'টো চাই যদি আৰু কাৰোবাক পঢ়োঁ কেনে পঢ়ো কেনে যদি আৰু মোৰ ভিডিঅ'টো অকণমান কাণ পায়গৈ অকণমান সোনকাল কৰিব আৰু নে কি কয় মামা এই দিম বুলি ক'লে আশা থাকে মাৰিম বুলি ক'লে ভয় থাকে নহয় জানো মামা গতিকে এতিয়া আপুনি যেতিয়া কিবা এটা চিন্তা চৰ্চা কৰিছে সোনকাল কৰিলে ভাল হয় নে কি কয় এতিয়া আগত যিহেতু দুৰ্গা পূজা আহিছে ইমান এটা মানে উৎসৱ চবেই সকলোৱে মিলিজুলি ফূৰ্তি ফাৰ্তাও কৰিবলৈ মন যায় ন গতিকে মামাই অকণ সোনকাল কৰিলে ভাল হয় আৰু ন কি কয়নো এটা মোমাই ভাগিনৰ কথা সেইকাৰণে বোলো মামাক অকণ খুচৰ এটা মাৰি দিওঁ আৰু খুচৰ মোচৰ মাৰিলেহে সোনকালে কামবোৰ হ'বগৈ চাগে নহয় জানো গতিকে পূজা পাছলৈ থ'ব নালাগে আৰু পূজা হেৰি আগতে পাৰিলে আমাৰ যিটো দিম বুলি ভাবিছে সেইটো দি দিয়াই ভাল আৰু নে কি কয় আপোনালোকে কি কয় মতামতবোৰ জনাব সোনকাল কৰিবলৈ অকণ মামাক কমেণ্ট চমেণ্টবোৰ কৰিব তেতিয়াহে আকৌ চবেই কান্দিলেহে কেঁচুৱাই কান্দিলেহে কলপাই আমি আকৌ হয় তেতিয়াৰ পৰা কানি কান্দি কানি কানি এইবোৰ চকু তকু এইবোৰ ফুলি গৈছেগৈ আৰু এইবোৰ নাই আৰু ৰূপ ডাবন্য নাই কান্দোতে কানোঁতে মোমাই আকৌ ভাগিনীহঁতে কানি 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 খোজোঁতে খোজোতেও মোমাই আকৌ মন গলা নাই এতিয়া আকৌ মামা সেনা ক'লে আমাৰ কথা বিবেচনা কৰি আছে হেনো সেইকাৰণে আকৌ মনটো ভালো লাগিছে সেই পূজাত তাকে বাজেটখন আগতে পাঁচটকীয়া যদি আছিলে এতিয়া দহ টকীয়া বুলি ভাবিছোঁ আৰু কি কয় আগতে সেই ল'ৰাক যদি পাঁচটকীয়া কেকটো স্কুলে দিছিলোঁ এতিয়া বোলো দহ টকীয়া দিম সেই বাজেটখন অকণ মনতে ভাবিছোঁ অকণ হেৰি হ'লেই বাজেটখন অকণ বহল কৰিব মন গ'লেই মানে মামাৰ কথাটো শুনি ভালো লাগিছে দিয়কচোন আগতে দহ টকাত চলা বিছ টকাত চলা ইমান নিচিনা অভাৱীয়া মানুহবিলাকে ইমান আগলৈ এবাৰ চাওঁ পাছলৈ এবাৰ চাওঁ সেই চাৰে ছহেজাৰ টকাটো লৈ পেলাই পইচাটো সোমাব আপোনাৰ ইমান লেঠা কোনটো মাৰিম আগত কোনটো নামাৰিম কোনটো আগত মাৰিম কোনটো পাছলৈ থ'ম চব একেলগে কৰিব লাগে গতিকে মামাই অকণ সোনকালে কামবোৰ কৰিলে ভাল হয় আৰু আমাৰো বাজেট চাজেটবোৰ অকণমান বহলোৱা কৰিব পাৰিম এতিয়া ল'ৰাটোক আগতহে হৌ দহ টকা এটা দিলেও মানে খোজ নহয় পাঁচ টকা এটা দিবলৈহে মই পাওঁ আমি আমাৰ নিচিনা মানুহে দহ টকা ক'ৰ পৰা দিম তেতিয়া হয় দহ টকা এটা মন খুলি দিব পাৰিমনে কি কয় আপোনালোকে হয়নে নহয় বাৰু ভা ভালো লাগিছে আকৌ বাজেটখন অকণ তেতিয়া তেওঁ অকণমান আগতকৈ এক এক চুট এক চুট মানে বঢ়াব পাৰিম আৰু ন বন ভাঙিয়ে কিবা এটা খাব মানে পোৱাকৈ দিলেই হ'ল আৰু মামাই আকৌ টোক এটা দি থ'লে আমি সন্তুষ্ট নহ'ম আকৌ পাই মামাই যদি ভাবে আৰু সেই সিহঁতে ইয়াৰ পাই আছা আৰু এইটোকে হ'ব আৰু দেই এনেকৈ যাতে মামাই নথয় মামাই জানেই আৰু কিমানকেইটা পইচা দিলে এখন ঘৰ চলিব পাৰে কিমানকেইটা দিলে তাৰ পৰিয়াল চলিব পাৰে সেইকাৰণে মামাই চাই চিতি আৰু অকণমান যাতে আমি আৰু গৃহস্থীঘৰখন চলিব পৰাকৈ ল'ৰা ছোৱালীকেইটাক কিবা এটা কিনি দিব পৰাকৈ মামাই যাতে অকণমান চাই চিতি কিবা এটা দিলে ভাল হয় আৰু নে কি কয় সেইকাৰণে মামাক শুনাব আৰু আপোনালোকে কমেণ্ট চমেণ্ট কৰিব মামাই যাতে পাই এইটো অকণমান শ্বেয়াৰো কৰি দিব মামাই কাণত পওকগৈ যাতে আৰু মামাই যাতে অকণমান আমি দুখৰ যাতে ওৰ পৰে আমাৰ কৰ্মী সহায়িকা যি দুখ কোলাই পাচিৰে নধৰা হৈছে এয়া যাতে দুখৰ ওৰ পৰি যেন মামাই যেন ভাবে আৰু দেই এইকেইটা পইচা দিলেই আমাৰ ধুনীয়াকৈ কৰ্মী সহায়িকাসকলে এখন গৃহস্থীঘৰ চলিব পাৰিব আৰু কৰ্মীসকলেতো কৰ্মীসকলে সহায়িকাসকলেতো আৰু তাতকৈও কম পায় হয়নে নহয় বাৰু সহায়িকাসকলৰ ইমান কম আমায়ে কম আমায়ে একে ভাবিব নোৱাৰে তাতকৈও সহায়িকা আৰু কম গতিকে সহায়িকা ল'ৰা ছোৱালীয়েওতো স্কুল পঢ়ি আছে বেয়াও লাগে ঔ আমায়ে দুখ আমাতকৈও দুখ কাৰ কথানো চিন্তা কৰিবা কাৰ কথানো নকৰিবা উপায় নাই আৰু গতিকে মামায়ে চব চালি জাৰি চাই এখন গৃহস্থীঘৰ যাতে ল'ৰা ছোৱালীটো আজিকালি মানুহে এগাল এগাল নাপায় এই এটা বা দুটাহে সেই দুটাকৈ পোহৰাব পৰাকৈ দিলেই হ'ল আৰু খোৱা বোৱাটোনো কি আৰু ন ল'ৰা ছোৱালীকেইটাইহে ডাঙৰ বস্তু সেই ল'ৰা ছোৱালীকেইটা পোহৰাব পৰাকৈ মামাই যেন চকু মেলি চায় কৃষ্ণহে বুলিলোঁ আৰু মামাও কৃষ্ণহে বুলিলোঁ আৰু অকণ চকু মেলি চাব আমি বৰ দুখে কৈছোঁ আৰু আপোনাক ফূৰ্তিতে দুখ চুখ নাইকিয়া হৈ গৈছে গম পাইছেনে হাঁহি হাঁহি কৈছোঁ আৰু এই গৃহস্থীঘৰখন চলিব পৰাকৈ যাতে আৰু কিবা এটা চিন্তা কৰে আৰু ন মামা এতিয়া মামাহে আৰু মামাই যিটো কৰিব দেখোন কৰিয়ে দিয়ে সেইকাৰণেহে মামাকে কৈছোঁ আৰু মামায়ে কৰিব বুলি ভাবিছোঁ আৰু কিন্তু আমাৰ হেৰি সমাজ কল্যাণ বিভাগৰ যি মন্ত্ৰী এগৰাকী আছে সেইগৰাকীয়ে যে নাক নামেই নকয় অ' এইটোকে দিম বুলি এতিয়া তেওঁ মামাই খোলা খুলিকে কৈছে কিবা এটা দিব মানে সেইকাৰণে কৈছোঁ আৰু সোনকাল কৰিলে ভাল হয় আৰু দিম বুলি ক'লে এশা সোমাই যায় যে আৰু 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 মাৰিম বুলি ক'লে মানুহৰ ভয় থাকে দিম বুলি ক'লে এষা থাকে এষাত বন্দী কৰি চোঁচোৱাই নাথাকিব আৰু সোনকাল কৰিলে ভাল হয় আৰু হয় হেৰি তাকেহে এই আমিও মানে দুখত চলা যে সেইকাৰণে মানে ল'ৰালিক কৰিলে ভাল হয় আৰু সেইটো কাৰণেহে ক'লোঁ আৰু বেয়া চেয়া নাপাব আকৌ পাই চবেই চাইছোঁ যে বাতৰিটো আপুনি কৈছিলে যে অৰুণোদয় নিদিওঁ অংগনাবাদী আহাকি সহায়িকাই ইহঁতৰ কাৰণে চিন্তা কৰি আছোঁ বুলি ক'লে মানে সেইকাৰণেহে মই কৈছোঁ পাই এনেকুৱা নাই এই দিব বুলি ভাবিছোঁ আৰু আপুনি মানে মামাও যিমান দিনৰ ভাগিনীহঁতলৈ মৰম এটা থাকেই আৰু ৰাণী একেহাই ক'লেও সেই ভাগিনীহঁতকহে কৈছে সেইটো আমি আৰু মামাই কৈছে বুলি আৰু মায়েকে ভাগিনীহঁতক বেয়া দেখিলে ক'বই আৰু সেইটো সৰু কথা সেইকাৰণে মামাক কৈছোঁ আৰু যাতে আৰু আমাৰ দুখবোৰ আপুনি ইমানতে উৰ পেলাই যেন আমাৰ হাঁহি যেন চাবৰ মুখতে বিৰিঙা দিয়ে আৰু দেই তাকে সেই পূজা আগতে হাঁহিবলৈ পালে ভাল লাগিব আৰু পূজাতে সেই ল'ৰা ছোৱালীকেইটাকো বেলুন খুহুৰি এইবিলাক দিবলৈ পালে অকণমান ভাল লাগিব মামাই দিয়া বুলি ক'ব পাৰিম সিহঁতকো যে মামাই নতুন এয়া বিহু পূজা বুলি দিছে এয়া লোৱা লাগিলে পইচাটো হাততে নাহকে ঘোষণাটো কৰাই দিয়াৰ পিছত নৌ আহিব তেতিয়া আমি ধাৰ ইন কৰি হ'লেও পূজাটো চলি যাব পাৰিম নে কি কয় হে এই ভালো লাগিছে আকৌ বা সেইকাৰণেহে হেৰি এটাকে আমাৰ বান্ধৱীসকলেও আকৌ হেৰি কৰিব আকৌ ভিডিঅ'টো যাতে মামাই শ্বেয়াৰ পায় আৰু আমি যে ফূৰ্তি পাইছোঁৱেই মামাই ঘোষণা কৰাৰ কাৰণে সেইটো কৈ দিব অকলে কমেণ্টবোৰ লিখি দিব আৰু মামাই পোৱাকৈ শ্বেয়াৰ কৰি দিব যাতে মামাই পায় আমাৰ হাঁহি যেন হয় হাঁহিটো যে ওলাইছে মামায়ে যেন সেই হাঁহিটো চাবলৈ পায় আৰু পায় ওলিব বা মই ঘোষণা কৰি দিয়াৰ লগে লগে ছোৱালীবোৰক হাঁহি ওলালেই সেইটোৱে মানে আৰু ঘোষণা কৰি দিলে আৰু হাঁহি ওলাব এতিয়া দিম বুলি ক'লে আমি ফূৰ্তি পাইছোঁ গতিকে সেইটো সকলোৱে শ্বেয়াৰ কৰি দিব মামাৰ কাণতো পৰগৈ মামায়ে অকণমান চাই পেলাই ভালো পাব আৰু আমি মামায়ে যিবোৰ কৈছে সেইবোৰ মামাৰ কথাবোৰ আখৰে আখৰে মানি ল'ম যিবোৰ কৈছে আমাক মামাই যি কয় আমি তাকে শুনিম খালি আমি বিচৰা মতে কিবা এটা পালে ভাল হয় আৰু আৰু আমি মানে কি নাজানি পেলাই কিছুমান ভুল কৰোঁ হয় সেইবোৰ নাজানাত কওঁ আকৌ জানি পেলাই নকৰোঁ নহয় জানি পেলানো কোনে ভুল কয় গতিকে নজনাকৈ ভুলটো হৈ যায় তথাপিতো এতিয়া আমি হেৰি ভুল নকৰোঁ আৰু মামাই যদি আমাক শুধৰাই নিয়ে আমি শৈ শুদ্ধমতেই গৈ থাকিম আৰু মামাৰ পিছে পিছে গতিকে এতিয়া সোনকালে আমাক মনটো ভাল লগাবলৈ ভগৱানে যেন সোনকালে সুমতি দিয়ে আৰু কৃষ্ণ ইমানতে সামৰণি মাৰিছোঁ আৰু কৃষ্ণ